সপোন, সময়, ধুমুহা। কবি হীৰেণ ভট্টাচাৰ্য। আবৃত্তি অমৃত। সপোন। স্নায়ুৰ শিথিল তৰংগেৰে হীৰাৰ দৰে উজ্জ্বল এটা সপোন অকস্মাত আহি মোৰ হৃদয়ত আশ্ৰয় ল'লে। শস্যৰ সুঘ্ৰাণ মাটিৰ লুণীয়া ছোৱাত বিয়পি পৰিল শৰীৰৰ তন্তুৱে তন্তুৱে। সময়। অশ্ৰুতলমল চিতাভস্মৰ স্তূপৰ মাজেৰে জঁপিয়াই আহে ভয়াল ক্ষিপ্ত বাঘ। অশ্ৰুতলমল চিতাভস্মৰ স্তূপৰ মাজেৰে জঁপিয়াই আহে ভয়াল ক্ষিপ্ত বাঘ। থৌকিবা থৌ হৃদয়ে হৃদয়ে হেন্দোলনি তোলে তেজৰ দ্ৰুত প্ৰবাহ। ধুমুহা। চাহৰুধি ধুমুহাৰ ৰাতি শোণিতৰ শীতল সোঁতত থোপ খাই থকা মেঘবোৰ চেকুৰিছে। চাহৰুধি ধুমুহাৰ ৰাতি শোণিতৰ শীতল সোঁতত থোপ খাই থকা মেঘবোৰ চেকুৰিছে। ৰক্তচাবি হৃদয়ৰ সোণোৱালী চাহ ক্ৰমে সৰ্পিল ৰেখা হৈ আকাশৰ ইফালে সিফালে বগাই গৈছে। যৌৱনৰ স্তম্ভিত স্তূপত থিয় দি মই ভাবিছোঁ। যৌৱনৰ স্তম্ভিত স্তূপত থিয় দি মই ভাবিছোঁ এদিন মেঘ হ'ব খুজিছিলোঁ।